শৈশৱ সদায় সকলোৰে বাবে প্ৰিয়, নাই কোনো ভাৱনা, নাই কোনো চিন্তা, সেয়ে হয়তো কোৱা হয় সোণোৱালী শৈশৱ। আৰু এয়া সোণমণি মোমায়েকৰ ঘৰলৈ যোৱাৰ সময়ৰ মানে তাত সেই অকণমান কিছু মুহূৰ্ত চুইটাই ভিডিঅ' কৰি থৈছিলে, মই বোলো তাকে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ মন গ'ল। আৰু আপোনালোকৰ সৰুকালৰ স্মৃতি কিবা আছেনে? নিশ্চয় আছে, জনাবচোন কমেণ্টৰ জৰিয়তে। ভাল ভাল স্মৃতিবোৰ ভাগ বতৰা কৰিলে মনবোৰ ভাল লাগে। আৰু মামা আৰু মাহী, মামা মাহীহঁতৰ ঘৰ বুলি ক'লে মানে সকলোৰে প্ৰিয়। মোৰো সৰুকালত মামাহঁতৰ ঘৰলৈ যোৱা বুলি ক'লে মনটো একেবাৰে ভাল লাগি যায়। আৰু মোৰ এনেকুৱাও দিন মনত আছে যে মোৰ অলপ গাটো বেয়া আছিল, মাৰ মুখত অকণমান শুনি পালোঁ যে ঘৰলৈ যাবলগীয়া আছিল আৰু এতিয়া বেমাৰ হৈ গ'ল, কেনেকৈনো যাম। তাৰপাছত কিন্তু যিমান দূৰলৈকে মোৰ মনত আছে, দুদিনমানৰ পাছত মোৰ গাটো লাহেকৈ অকণমান ভাল হ'ল আৰু যোৱা ডেটটো সেই তেতিয়াই পৰিল। কিন্তু মামাহঁতৰ ঘৰলৈ গৈ পোৱাৰ পাছত বোলে মোৰ বোলে বেমাৰ আজাৰ পলাই পতং দিলে। সেই কথাবোৰ এতিয়াও মোৰ মনত পৰে। মায়ে পাছত ডাঙৰ হোৱাৰ পিছত কেতিয়াবা কথা প্ৰসংগত কৈছিলে আৰু মোৰ মনত সেইখিনি কথা ৰৈ গ'ল। আৰু এতিয়াও যিমানেই বয়স নহওক কিয় সেই দিনবোৰ সদায় ভাল লগা সময় আৰু ভাল লগা দিন সদায় মনত ৰৈ যোৱা। আৰু কেতিয়াবা কিবা কথা প্ৰসংগত ওলালে সেই কথাবোৰ যে কথা কৈও ভাল লাগে। আপোনালোকৰো নিশ্চয় তেনেকুৱা আছে। গতিকে আজি সোণমণিৰ জৰিয়তে মই মোৰ মনৰ অনুভৱ অলপ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো তেতিয়াহ'লে এনেকৈ আৰম্ভ কৰিলোঁ, চাই থাকিব শেষলৈকে। জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিল। যদি আপোনালোকে নতুনকৈ আহিছে মোৰ চেনেললৈ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই অল অপশ্যনটো ক্লিক কৰি থৈ যাব, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাব আৰু চাব পাৰিব। হেল্ল' এভৰিৱান, কি খবৰ বাৰু সকলোৰে? আশা কৰিছোঁ সকলোৱে ভালে আছে। ৰাতিপুৱাৰ পৰা ভিডিঅ' এটা আৰম্ভ কৰিছোঁ। আচলতে কেইবাদিনৰো টুকুৰা টুকুৰকৈ মিলাই মিলাইহে এতিয়া মই ভিডিঅ' দিছোঁ দেই, মিছা কথা ক'বলৈ নাযাওঁ। বাৰু যি কি নহওক, এয়া চাওকচোন, ডুকু শিশুৱে আছে, মানুহতকৈ আগতে কুকুৰ বোলে সোনকালে সাৰ পায়, কিন্তু আমাৰ এওঁ দেখিছে একদম মহাৰাজ শুই আছে। কিন্তু সি কুম্ভকৰ্ণৰ টোপনি মৰা নাই দেই, সি গম পায় যে মই ৰাতিপুৱা হৈ গ'ল, উঠিব লাগে, বা মই উঠি গ'লোঁ। টিপিক টাপাকৈ এনেই এক্টিং মাৰি আছে, চকুকেইটা পিটিক পটাককে অকণমান চাই আছে। আৰু মোৰ ৰুমটো এয়া খিৰিকীখন সেই এইফালেদি একদম ৰাতিপুৱাৰ সূৰ্যটো একেবাৰে আহে, ইমানেই গৰম হৈ যায় ৰুমটো, আৰু পোহৰটো হৈ যায় যায় আৰু গৰমো হৈ যায়, বৰ অশান্তি দেই, উপায় নাই। আৰু তাতে এইকেইদিন যি গৰম হৈছে, ভিডিঅ'টোতো কৈছোৱেই, তিনিদিনমানৰ হয় টুকুৰা টুকুৰি, আৰু ইমান গৰম পাকঘৰটোত বেছিকৈ সোমায়ো থাকিব মন নাযায়। গতিকে চিম্পুলকৈ এয়া একেবাৰতে হৈ যোৱাকৈ পাকঘৰত ফ্ৰিজত যি যি শাক চব্জি আছিলে চব মিলাই মিলি চাওমিনকে বনাই খাই থৈ দিলোঁ। আৰু ঘৰত অলপ কিবা কিবি ল'ৰাই এইবোৰ টিভি চিভি আনিছিলে, তাকে লগাই মেলি আছে টুকুৰা টুকুৰকৈ। আৰু সেই এইকেইদিন খুব গৰম পৰিছে, অত্যন্ত গৰম, মানে সাংঘাতিক। মই বোলো পাকঘৰত মই নোসোমাওঁ আজি আৰু দেই, দুপৰীয়া ভাত চাত নবনাওঁ। তাৰপিছতে ল'ৰাই অৰ্ডাৰ দি দিলে, কিবা কিবি আনিলোঁ খালোঁ, কিন্তু অৰ্ডাৰ যি আনিলোঁ আনিছিলে অৰ্ডাৰটো দিছিলে একদম খাই পেলাই একদমেই মানে অকণোৱে পেটৰ এটা চুকো নভৰিলে বুলি ক'ব লাগিব মোৰ নিজৰ মানে মোৰ ভাল নালাগে, ভাল নালাগিলেনো কেনেকৈ খাব। তাৰপিছতে যিমানেই গৰম নহওক, ঠাণ্ডা নহওক, যি নহওক, কাম থাকিলেতো ওলাবই লাগিব, যাবই লাগিব। গতিকে এতিয়া গৈ আছোঁ আমি তিনিচুকীয়ালৈ। কিন্তু গৰম হয় ঠিকেই বাৰু, কিন্তু গাড়ীত উঠাৰ পাছত যিহেতু গাড়ীত অকণমান অকণমান এচিটো লোৱাই হয়, আৰু তাৰপিছত এচিটো লগোৱাৰ পিছত যিহেতু আবেলি হৈ গৈছিলে, ইতিমধ্যে অকণমান সূৰ্যদেৱতাও এইফালে যাবলৈ লৈছে আমাৰ লগে লগে। একেবাৰে সূৰ্যদেৱতাই কৈছে কাইলৈ পুনৰ লগ পাম, এতিয়া আজিৰ কাৰণে বাই বাই এনেকৈ বুলি কৈ গৈ আমাৰ লগতে গৈ আছে। আৰু সেই গতিকে অকণমান অকণমান ভাল লাগিছিলে, মানে মানে পৰিৱেশটোৰ কথা কৈছোঁ। বহুত যিহেতু গৰম হয়, মানুহবোৰ দৰ্জা খিৰিকি বন্ধ কৰি থাকে, পৰাপক্ষত যাৰ বিশেষ কাম নাই, বিশেষ কাম নথকাখিনি চাকে ওলোৱাই নাই, এনেকুৱা ভাৱ হৈছিল। সেয়াই আৰু অকণমান মনৰ ভাৱখিনি, মোৰ মনৰ ভাৱখিনি অকণ অকণ প্ৰকাশ কৰিলোঁ। এনেদৰে গৈ আছোঁ তিনিচুকীয়ালৈ। আৰু কেতিয়াবা কেতিয়াবা নিজে সদায় গৈ থকাৰ বাট পথবোৰো এনেকৈ, মই এনেকৈ প্ৰায় এনেকৈ আমিতো গৈ থকা হয়েই, তথাপিও এনেকৈ ৰাস্তা বাট পথ এইবোৰ সিমান এটা ভিডিঅ' মই নকৰোঁ বা নিদিওঁ। সকলোৱে ভাবোঁ যে আপোনালোকে আমনিও পাই যাব পাৰে, কিন্তু আজি মোৰ নিজৰে কিবা এটা জানো, কিয় জানো নাজানো, বাট পথবোৰ এনেকুৱা ভিডিঅ'টো কৰি ভাল লাগিল। আৰু সেই গতিকে মোৰ যিহেতু ভাল লাগিলে, সেই গতিকে আপোনালোকে আমনি পালেও উপায় নাই আৰু দিলোঁ আৰু দেই। আৰু কোন কোন আমি দুটা এনেকৈ গৈ আছোঁ, সেয়া তাকে বোলো আমাৰ দুটাৰ থোপৰা দুটাওতো অকণ অকণ দেখাই দিলে ভাল হ'ব ন, এনেই এনেই কথা কৈ থকাতকৈ, লেকচাৰ মাৰি থকাতকৈ।
তারপর এই পেহিয়তর ঘরলে গেছিল, বহুত বিশেষ কাম এটা আসলে দেই, কিন্তু তাত সিমান এটা মই ভিডিও নাই করা। এইকোণে যকমান এসিকুট করলো, তারপরে তাতে কথা বতরা যত আসলে আমি পাতি মেলি হয়ে গল। তারপরে আকো আহিলো বজারলে, বহুত দিনের পাছত তিনচুকিয়া তেনেকৈ বজারখন ঘুরলো, ইমানেই যে ভাল লাগিল নহয় আপনাদের মই বুঝাব নাই, মনটো অকমান ফরকাল ফরকাল লাগি গল। সেইবুলি বজার পূজার বজার নহয় দেই, বেলেগ কিবা কিবি অলপ দরকারি প্রয়োজনীয় বজার করবলগীয়া আছিল, যুর আমার ডিগবৈত সিমানটা উপলব্ধ নহয়, এই গতিকে আমি তিনচুকিয়ালে গৈছিলো। সেইটো আসলে মোরও এপাক ঘুরা হয়ে গেল। মই বজারের দায়িত্ব আমার সোয়েটার আর বিটুর হয়, মানে সৰু ল'ৰাটোৰ, আমি দুইটা ডাঙরটোয়ে মই পিছে পিছে ঘুরি ফুরিছো, আর সেই পিছে পিছে ঘুরি থাকার কারণে মই ভিডিও করবলে সুবিধা এটা পাই গলো। তেতিয়ালে চাওকচোন কেনেকুৱা পায় জনাব আক দেই। আর এহেতি বজার করে থাকুতে আমি দুটাই গৈ পেলাই, সি ডাঙরটোয়ে কলে বোলে বলা পুচকা খাই আহো, গৈ পেলাই দুইটাই পুচকা খাই আহিলোগে। মই সাধারণত রাস্তাত এনেকৈ বাটর পথর এনেকৈ বস্তুবোৰ সিমান খাই নপরো, সি কোৱাৰ কাৰণে বোলো বলা খাওঁগৈ, কিন্তু খাই বিৰাট ভাল পালো। তেতিয়ালে চাই থাকোকচোন ভিডিওটো শেষলৈকে, আর কেনেকুৱা পালে জনাবলৈ নাপাহৰিবা। আজি ভিডিওটো এনেকুৱাই আৰু দেই, কেতিয়াবা কেতিয়াবা এনেকুৱা নর্মেল সিম্পল এইবোৰো ভাল লাগে নহয়। আর বিশেষকৈ মোৰ ভাল লাগিলে এই বজারখনত এপাক ঘুরি, আর বজারখনত ঘুরি এটা কথা মই উপলব্ধি করলো, বজারত ইমান মানুহ, ইমান মানুহ, আর এইটো দেখি এনেকুৱা নালাগিল। পেলে আপোনাক পে খানা আপনি কবাই আইতেন ইয়াপে 1 মহিনা সুপার হ'ব, 1 মহিনা হ'ব গিয়া না, আবি ফুটপাথ পে দোকান লাগেনি নি, আবি নেই দেতা ইকে, ও ইসলিয়ে হম বোলা কে কিতনা দিন ইদার উদার ভাগেগা, সেই কাম কি আপ, আর ইয়া খানা মুখে পে মিল গিয়া, ইদার ব্যস্তা তো ইদার মিল গিয়া, সেই গিয়া গাড়ি চলানো সে মালুম নেই চলতে না। এজনী এজনী ঘৰৰ ভিতৰত ছাতি লৈ লৈ আৰু টিকিলি হ'ব, সকলো সময়তেতো পাল মাৰিব নোৱাৰি, এবাৰ এসাজত পাল মাৰিলোঁ বুলিয়ে কম সময়তে পাল মাৰিবতো নোৱাৰি। আৰু মোৰ বেছি বাহিৰৰ বস্তু খাবলৈ সিমান এটা ভাল নাপাওঁ মই, সেই গতিকে পাকঘৰত সোমাই গ'লোঁ। আৰু সোমালোঁ যদিও একদম চিম্পুলকৈ মাছ বিলাহী আৰু কচুৰে এখন তৰকাৰী বনালোঁ, আৰু তেনেকৈয়ে হৈ গ'ল ধুনীয়াকৈ। আৰু এই ৰেচিপিটো আৰু মই শ্বেয়াৰ কৰা নাই ভিতৰকৈ, তথাপিও আৰু অকণমান অকণমান যিখন হয় দেখাইছোঁ আপোনালোকক, কারণ এই একেবারে সকলে জনা এটা একেবারে সহজ রেসিপি, সকলে জানে, ইমানেই সহজ রেসিপি, সেইটো আর বুঝাবলে মানে মই ডেসক্রাইব করবলে অকমান বেয়াই লাগিছে। গতিকে আজির ভিডিওটো এনেকৈ সামৰণি মাৰিছো, কেনেকুৱা পালে জনাবলৈ একেবারে নাপাহৰিব। পুনৰ লগ পাম আন এটা ভিডিওৰ সৈতে, তেতিয়ালৈকে সকলে ভালে কুশলে হাঁহি মাতি থাকক, তাৰে কামনাৰে আজিলৈ আহিছো, টাটা বাই বাই।